সমাগত বিশ্বকর্মা পূজা আৰু দুৰ্গা পূজা, কিন্তু মৃৎশিল্পীৰ মনত নাই কোনো উৎসাহ। জীৱন সংগ্ৰামত দিশহাৰা এডল শিল্পী, পূজালৈ মাত্ৰ দুমাহ বাকী থকা অৱস্থাত দুবেলা দুমুঠি অন্নৰ বাবে হাহাকাৰ অৱস্থাত পৰিছে গোৱালপাৰা চহৰৰ মৃৎশিল্পীসকলে। কি কৰিব ভৱিষ্যতে? মহামাৰী কৰোণাই যেন চাৰখাৰ কৰি দিছে তেওঁলোকৰ সপোনবোৰক, কৰোণা ভাইৰাছে যেন ৰাজ্যৰ খাটি খোৱা প্ৰায়সংখ্যক লোকৰে জীৱন স্তব্ধ কৰি তুলিলে। পূৰ্বতে প্ৰত্যেকেই নিজা কৰ্মৰাজিৰ জৰিয়তে সবল উপাৰ্জনেৰে পৰিয়াল পোহপাল দি আছিল, কিন্তু লকডাউনৰ পৰাই প্ৰায়সংখ্যক লোকৰ উপাৰ্জন বন্ধ হৈ পৰিল। মৃৎশিল্পীসকলৰো একে অৱস্থা। পূৰ্বতে মৃৎশিল্পীৰ জৰিয়তে এক সুন্দৰ ব্যৱসায় চলাই নিজৰ পৰিয়াল পোহপাল দিছিল, কিন্তু লকডাউনে তেওঁলোকৰ আশাত চেঁচা পানী ঢালিলে। বন্ধ হৈ পৰিল পূজা পাৰ্বণ উৎসৱসমূহ, যাৰ ফলস্বৰূপে চাৰে চাৰিমাহ বন্ধ হৈ পৰিল তেওঁলোকৰ বিভিন্ন দেৱ দেৱীৰ মূৰ্তি বনোৱাৰ কাম। গোৱালপাৰা চহৰৰ নতুন বজাৰৰ নিবাসী অৰুণ পাল আৰু সত্যপাল নামৰ মৃৎশিল্পীজনৰো বৰ্তমান পানীত হাঁহ নচৰা অৱস্থা হৈছে। অৰুণ পাল আৰু সত্যপালৰ কাৰখানাত আছে বনোৱা কেইটামান দেৱ দেৱীৰ মূৰ্তি, কিন্তু এইবাৰ সেই মূৰ্তি বিক্ৰী হ'বনে নাই সেয়াই প্ৰশ্ন হৈ পৰিছে। যিহেতু আগষ্ট মাহৰ পৰা ইতিমধ্যে বিভিন্ন পূজাসমূহ আৰম্ভ হয় আৰু পূৰ্বতে এই মৃৎশিল্পীসকলৰ কাৰখানাত মূৰ্তি বনোৱা কাম প্ৰায় এমাহ আগৰ পৰা চলি থাকে আৰু গ্ৰাহকে এমাহ আগৰ পৰাই বুকিং কৰে, কিন্তু এইবাৰ দৃশ্য সম্পূৰ্ণ বেলেগ। এইবাৰ নাই কোনো গ্ৰাহক, লগতে কাৰখানাত ভিৰ। কাম কৰা কৰ্মচাৰীসকলে কাৰখানাত বহিয়ে সময় পাৰ কৰা দেখা গৈছে। সুবিধা মানে কাম নাই, তাত নাই, এখনতো সুবিধা হ'বই। পইচা পাতি যিখিনি আছিল সব বহি বহি খালোঁ লকডাউনৰ কাৰণত। এতিয়া বহি থাকিব লগা হ'ল আমাৰ। নাই কোনো অৰ্ডাৰ পত্ৰ নাই, অহা নাই। চলি আছোঁ, এখন যিখিনি পুঁজি কাটা আছিল বহি বহি খালোঁ, এতিয়া ধাৰণ কৰি চলি আছোঁ আৰু কোনো ৰকম কৰি। চৰকাৰৰ ফালৰ পৰাতো আমাক কোনো সাহাৰ্য কৰাই নাই। এখন যদি অলপ চলপ কৰে তথাপি মানে অলপ আমি বাচিব পাৰিলোঁ হয়। নাই বনোৱা নাই, এটা বনাওঁ। নাই অৰ্ডাৰ অহা নাই, লকডাউনৰ আগত কিছুবিলাক অৰ্ডাৰ আছিল, এইবিলাকো পূজা হোৱা নাই আমাৰ। ব্যুৰো ৰিপৰ্ট, নিউজ নেক্সট।